নমস্কাৰ বন্ধু বান্ধৱীসকল, খেল আৰু অসমৰ খেলুৱৈ শিতানৰ দ্বিতীয় খণ্ডটো আজি আৰম্ভ কৰিবলৈ লৈছোঁ। ইয়াৰে প্ৰথম প্ৰশ্নটো হৈছে, কোন বছৰত অসম ফুটবল সংস্থা গঠন কৰা হৈছিল? অপশ্যন এ 1943, অপশ্যন বি 1944, অপশ্যন চি 1945, অপশ্যন ডি 1951 আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1951। 1951 চনত অসম ফুটবল সংস্থা গঠন কৰা হৈছিল। 18 নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম ৰঞ্জী ট্ৰফী খেলখন ক'ত অনুষ্ঠিত হৈছিল? অপশ্যন এ ডিব্ৰুগড়, অপশ্যন বি যোৰহাট, অপশ্যন চি গুৱাহাটী, অপশ্যন ডি শিলচৰ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যোৰহাট। অসমত প্ৰথম ৰঞ্জী ট্ৰফী খেলখন যোৰহাটত অনুষ্ঠিত হৈছিল। 19 নম্বৰ প্ৰশ্নটো হৈছে, শিৱ থাপাই অৰ্জুন বঁটা কেতিয়া লাভ কৰিছিল? অপশ্যন এ 2013, অপশ্যন বি 2014, অপশ্যন চি 2015, অপশ্যন ডি 2016 আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 2016। 2016 চনত শিৱ থাপাই অৰ্জুন বঁটা লাভ কৰিছিল। 20 নম্বৰ প্ৰশ্নটো হৈছে, আহঁতগুৰি কোনটো খেলৰ বাবে বিখ্যাত? অপশ্যন এ ম'হ যুঁজ, অপশ্যন বি কুকুৰা যুঁজ, অপশ্যন চি গৰুৰ যুঁজ, অপশ্যন ডি এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ম'হ যুঁজ। আহঁতগুৰি ম'হ যুঁজৰ বাবে বিখ্যাত। 21 নম্বৰ প্ৰশ্নটো হৈছে, মৌলানা মহম্মদ তৈয়বুল্লাহ হকী ষ্টেডিয়াম ক'ত আছে? অপশ্যন এ ডিব্ৰুগড়, অপশ্যন বি যোৰহাট, অপশ্যন চি গুৱাহাটী, অপশ্যন ডি শিলচৰ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গুৱাহাটী। মৌলানা মহম্মদ তৈয়বুল্লাহ হকী ষ্টেডিয়ামখন গুৱাহাটীত আছে। 22 নম্বৰ প্ৰশ্নটো হৈছে, অলিম্পিক খেলত অংশগ্ৰহণ কৰা অসমৰ প্ৰথম খেলুৱৈ কোন আছিল? অপশ্যন এ দীপাংকৰ ভট্টাচাৰ্য, অপশ্যন বি বিদ্যুৎ কুমাৰ গোস্বামী, অপশ্যন চি জয়ন্ত তালুকদাৰ, অপশ্যন ডি শিৱ থাপা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দীপাংকৰ ভট্টাচাৰ্য। অলিম্পিক খেলত অংশগ্ৰহণ কৰা অসমৰ প্ৰথম খেলুৱৈ আছিল দীপাংকৰ ভট্টাচাৰ্য। 23 নম্বৰ প্ৰশ্নটো হৈছে, অভিৰুচি ক্ৰীড়া দিৱস কোনদিনা উদযাপন কৰা হয়? অপশ্যন এ 1 ছেপ্টেম্বৰ, অপশ্যন বি 2 ছেপ্টেম্বৰ, অপশ্যন চি 3 ছেপ্টেম্বৰ, অপশ্যন ডি 4 ছেপ্টেম্বৰ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 3 ছেপ্টেম্বৰ। 3 ছেপ্টেম্বৰ তাৰিখে অভিৰুচি ক্ৰীড়া দিৱস উদযাপন কৰা হয়। 24 নম্বৰ প্ৰশ্নটো হৈছে, আৰ্চাৰী বিশ্বকাপত সোণৰ পদক অৰ্জন কৰা প্ৰথমগৰাকী অসমীয়া কোন? অপশ্যন এ দীপাংকৰ ভট্টাচাৰ্য, অপশ্যন বি জয়ন্ত তালুকদাৰ, অপশ্যন চি বিদ্যুৎ কুমাৰ গোস্বামী, অপশ্যন ডি মনালিছা বৰুৱা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি জয়ন্ত তালুকদাৰ। আৰ্চাৰী বিশ্বকাপত সোণৰ পদক অৰ্জন কৰা প্ৰথম অসমীয়া হ'ল জয়ন্ত তালুকদাৰ। 25 নম্বৰ প্ৰশ্নটো হ'ল, জয়ন্ত তালুকদাৰে কেতিয়া অৰ্জুন বঁটা লাভ কৰিছিল? অপশ্যন এ 2003, অপশ্যন বি 2008, অপশ্যন চি 2005, অপশ্যন ডি 2006 আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 2006। 2006 চনত জয়ন্ত তালুকদাৰে অৰ্জুন বঁটা লাভ কৰিছিল। 26 নম্বৰ প্ৰশ্নটো হৈছে, এছিয়ান গেমছত অংশগ্ৰহণ কৰা প্ৰথমগৰাকী অসমীয়া টেনিছ খেলুৱৈ কোন আছিল? অপশ্যন এ দীপাংকৰ ভট্টাচাৰ্য, অপশ্যন বি জয়ন্ত তালুকদাৰ, অপশ্যন চি বিদ্যুৎ কুমাৰ গোস্বামী, অপশ্যন ডি মনালিছা বৰুৱা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বিদ্যুৎ কুমাৰ গোস্বামী। এছিয়ান গেমছত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়াগৰাকী হ'ল বিদ্যুৎ কুমাৰ গোস্বামী। 27 নম্বৰ প্ৰশ্নটো হৈছে, নুৰুল আমিন ষ্টেডিয়াম অসমৰ কোনখন জিলাত আছে? অপশ্যন এ নগাঁও, অপশ্যন বি ডিব্ৰুগড়, অপশ্যন চি যোৰহাট, অপশ্যন ডি নলবাৰী আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নগাঁও। নুৰুল আমিন ষ্টেডিয়াম অসমৰ নগাঁও জিলাত আছে। 28 নম্বৰ প্ৰশ্নটো হৈছে, অসমত কেতিয়া লোকপ্ৰিয় বৰদলৈ ট্ৰফী ফুটবল প্ৰতিযোগিতা আৰম্ভ হৈছিল? অপশ্যন এ 1948, অপশ্যন বি 1950, অপশ্যন চি 1952, অপশ্যন ডি 1970 আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1952। 1952 চনত অসমত লোকপ্ৰিয় বৰদলৈ ট্ৰফী ফুটবল প্ৰতিযোগিতা আৰম্ভ হৈছিল।
29 নম্বৰ প্ৰশ্নটো হৈছে লাভলীনা বৰগোহাঁয়ে কেতিয়া অৰ্জুন বঁটা লাভ কৰিছিল? অপশ্যন এ 2020, অপশ্যন বি 2018, অপশ্যন চি 2021, অপশ্যন ডি 2019। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 2020। 2020 চনত লাভলীনা বৰগোহাঁয়ে অৰ্জুন বঁটা লাভ কৰিছিল। 30 নম্বৰ প্ৰশ্নটো হৈছে কোন তাৰিখে অসমত ক্ৰীড়া দিৱস উদযাপন কৰা হয়? অপশ্যন এ 18 জানুৱাৰী, অপশ্যন বি 17 অক্টোবৰ, অপশ্যন চি 20 ডিচেম্বৰ, অপশ্যন ডি 17 নৱেম্বৰ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 17 অক্টোবৰ। 17 অক্টোবৰ তাৰিখে অসমত ক্ৰীড়া দিৱস উদযাপন কৰা হয়। 31 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ ক্ৰীড়া জগতৰ পিতৃ কোন? অপশ্যন এ RG বৰুৱা, অপশ্যন বি সুৰেন্দ্ৰাম ফুকন, অপশ্যন চি তুষেশ্বৰ দত্ত, অপশ্যন ডি নুৰুল আমিন। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ RG বৰুৱা। অসমৰ ক্ৰীড়া জগতৰ পিতৃ হ'ল RG বৰুৱা। 32 নম্বৰ প্ৰশ্নটো হৈছে অসমীয়াত প্ৰথম খেল উপন্যাস কি আছিল? অৰ্থাৎ অসমীয়া ভাষাত লিখা প্ৰথম খেল উপন্যাসখনৰ নাম কি আছিল? অপশ্যন এ শচীন, অপশ্যন বি মাৰাডোনা, অপশ্যন চি আকাংক্ষাৰ আটলাণ্টিক, অপশ্যন ডি ওপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আকাংক্ষাৰ আটলাণ্টিক। আকাংক্ষাৰ আটলাণ্টিক হৈছে অসমীয়াত প্ৰথমখন খেল উপন্যাস। 33 নম্বৰ প্ৰশ্নটো হৈছে ৰঞ্জী ট্ৰফী ক্ৰিকেট খেলত অসমৰ দ্বাৰা পৰাজিত প্ৰথম দল কোনটো আছিল? অপশ্যন এ কৰ্ণাটক, অপশ্যন বি মুম্বাই, অপশ্যন চি উৰিষ্যা, অপশ্যন ডি তামিলনাডু। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি উৰিষ্যা। ৰঞ্জী ট্ৰফী ক্ৰিকেট খেলত অসমৰ দ্বাৰা পৰাজিত প্ৰথম দলটো আছিল উৰিষ্যা। নেক্সট কুৱেশ্যনটো হৈছে ধিং এক্সপ্ৰেছ কাৰ উপনাম? অপশ্যন এ হিমা দাস, অপশ্যন বি লাভলীনা বৰগোহাঁই, অপশ্যন চি মনালিছা বৰুৱা, অপশ্যন ডি ভোগেশ্বৰ বৰুৱা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ হিমা দাস। হিমা দাসক ধিং এক্সপ্ৰেছ বুলিও জনা যায়। আজি শেষৰ প্ৰশ্নটো হৈছে কোনখন চহৰত অসমৰ প্ৰথম ষ্টেডিয়াম নিৰ্মাণ কৰা হৈছিল? অপশ্যন এ যোৰহাট, অপশ্যন বি ডিব্ৰুগড়, অপশ্যন চি গুৱাহাটী, অপশ্যন ডি নগাঁও। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ যোৰহাট। অসমৰ যোৰহাট চহৰত প্ৰথম ষ্টেডিয়াম নিৰ্মাণ কৰা হৈছিল। ধন্যবাদ।